সকলোলৈকে আৰোহণ কম্পিউটাৰ এডুকেশ্যনলৈ আন্তৰিক অভিনন্দন জনালোঁ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ হাউ টু মেক চাৰ্টিফিকেট ডিজাইন ইন মাইক্ৰ'ছফ্ট ৱৰ্ড বা মাইক্ৰ'ছফ্ট ৱৰ্ডত চাৰ্টিফিকেট ডিজাইন কেনেকৈ কৰিব পাৰি। আজিৰ বিষয়টো আলোচনা কৰাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ, আমাৰ আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা নটিফিকেশ্যনৰ বুটামটোত ক্লিক কৰিব। এনে কৰিলে আমাৰ দ্বাৰা প্ৰস্তুত কৰা কম্পিউটাৰ সম্পৰ্কীয় ভিডিঅ'সমূহ পাই থাকিবলৈ সুবিধা হ'ব। আপুনি যদি মাইক্ৰ'ছফ্ট ৱৰ্ড শিকিছে তেন্তে গম পাইছে যে মাইক্ৰ'ছফ্ট ৱৰ্ডত বহু কাম কৰিব পাৰি। বায়'ডাটা বনোৱা, বিভিন্ন এপ্লিকেশ্যন লিখা কামৰ উপৰিও মাইক্ৰ'ছফ্ট ৱৰ্ডত বিভিন্ন ধৰণৰ চাৰ্টিফিকেট বনাব পাৰি, কিন্তু তাৰ বাবে লাগিব সম্পূৰ্ণ জ্ঞান। তেতিয়া আপুনি এখন সুন্দৰ চাৰ্টিফিকেট বনাবলৈ সক্ষম হ'ব। আমি আজি এখন চাৰ্টিফিকেট মাইক্ৰ'ছফ্ট ৱৰ্ডত সুন্দৰকৈ কেনেকৈ বনাব পাৰি তাৰ আভাস দিবলৈ যত্ন কৰিম। সুন্দৰকৈ ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া সকলো কথা ভালদৰে বুজিবলৈ সক্ষম হ'ব। প্ৰথমে ছবিত দেখুওৱাৰ ধৰণে মাইক্ৰ'ছফ্ট ৱৰ্ডৰ এই আইকনটোত ক্লিক কৰিব লাগিব। তেতিয়া মাইক্ৰ'ছফ্ট ৱৰ্ড এই উইণ্ড'খন ওলাই অহা দেখিবলৈ পাব। এতিয়া আমি পেজ লেআউটত ক্লিক কৰি চাইজত ক্লিক কৰিব লাগিব। তেনে কৰিলে আপোনাৰ সন্মুখলৈ এই ডায়লগ বক্সটো ওলাই আহিব। সেইখনত লিগেল লেটাৰ A4, A3 আদি চাইজ উল্লেখ থকা এখন চাৰ্ট দেখিবলৈ পাব, যিহেতু চাৰ্টিফিকেট এখন সাধাৰণতে A4 চাইজৰ হয়। গতিকে আমি ছবিত দেখুওৱাৰ ধৰণে A4ত ক্লিক কৰিব লাগিব। A4 চাইজ কৰাৰ পাছত আমি চাইজৰ কাষতে থকা অৰিয়েণ্টেশ্যন বুটামত ক্লিক কৰিব লাগিব। তাত দুটা অপশ্যন ওলাব, এটা পৰ্ট্ৰেইট আনটো লেণ্ডস্কেপ। আমি যিহেতু চাৰ্টিফিকেটখন পথালিকৈ বনাম, গতিকে লেণ্ডস্কেপত ছবিত দেখুওৱাৰ ধৰণে ক্লিক কৰিব লাগিব। তেতিয়া দেখিব আমাৰ সন্মুখৰ উইণ্ড'খন পথালি হৈ গ'ল। তাৰপিছত মাৰ্জিন বুটামত ক্লিক কৰিলে সন্মুখলৈ এই ডায়লগ বক্সটো ওলাই আহিব। তাত নিৰত ক্লিক কৰক, তেতিয়া কাষ দুটা বহু কাষলৈ গুচি যাব। আমি কোনবোৰ আইকনত ক্লিক কৰিব লাগিব সুন্দৰকৈ কাৰ্চিনেৰে দেখুৱাই দিছোঁ, সকলোবোৰ গুৰুত্ব সহকাৰে লক্ষ্য কৰিব। এতিয়া আমি চাৰ্টিফিকেট বনোৱাৰ মূল কামলৈ আগবাঢ়িম। পুনৰ আমি পেজ লেআউটত বুটামলৈ যাব লাগিব, কিয়নো চাৰ্টিফিকেটখনৰ বৰ্ডাৰটো সুন্দৰকৈ বনাব লাগিব। পেজ লেআউটত বুটামত ক্লিক কৰাৰ পিছত পেজ বৰ্ডাৰত পুনৰ ক্লিক কৰিব লাগিব। তেতিয়া বৰ্ডাৰ এণ্ড শ্বেডিং এই ডায়লগ বক্সটো সন্মুখলৈ আহিব। তাত আৰ্টত টিপি দিলে এইসমূহ ওলাই যাব। তাত ছবিত দেখুওৱাৰ ধৰণে এটা সুন্দৰ আৰ্ট ছিলেক্ট কৰিব লাগিব আৰু অ'কেত টিপি দিব লাগিব। লগে লগে পেজটোৰ বৰ্ডাৰটো এনেকুৱা হৈ পৰিব। আমি বহু চাৰ্টিফিকেট ইতিমধ্যে দেখিছোঁ যিবোৰ বৰ্ডাৰবোৰ অতি দেখনীয়াৰকৈ বনায়। গতিকে আমি বনাবলৈ লোৱা চাৰ্টিফিকেটখনৰ বৰ্ডাৰটো আৰু সুন্দৰকৈ বনাবলৈ পুনৰ ছবিত দেখুওৱাৰ ধৰণে ইনচাৰ্টত ক্লিক কৰিম। লগে লগে এইখন ওলাই আহিব। তাত শ্বেপত ক্লিক কৰি তাৰ লগত ওলোৱা শ্বেপসমূহৰ মাজৰ পৰা চাৰিচুকীয়া শ্বেপটোত ক্লিক কৰি ল'ম আৰু পূৰ্বতে বনোৱা বৰ্ডাৰটোৰ কাষত মাউচ পইণ্টাৰটো ৰাখি মাউচৰ বাওঁফালৰ বুটামটো হেঁচা মাৰি ধৰি একেবাৰে তললৈ টানি নিব লাগিব। তাৰপিছত বৰ্ডাৰৰ কাষে কাষে ক'লা ৰঙৰ আঁচ এডাল সৃষ্টি হ'ব আৰু লগে লগে টুলছ বাৰত কালাৰসমূহ আপোনা আপুনি ওলাই ফুৰিব। তাত ছবিত দেখুওৱাৰ ধৰণে আঁচডালৰ চাইজটো আৰু ৰংটো মিলাই ল'ব লাগিব। পুনৰ একেই নিয়মেৰে তলেদিও এডাল আঁচ টানিব লাগিব। আমি ছবিত দেখুৱাই দিছোঁ, ভিডিঅ'টো অধিক দীঘল হৈ পৰিবৰ বাবে পুনৰ একেখিনি কথা উল্লেখ কৰা নাই। আপুনি মাথো প্ৰথমডাল আঁচ দিয়াৰ নিয়মটো সুন্দৰকৈ মনত ৰাখিলেই হ'ল। এইখিনি কৰাৰ পিছত মাজৰ অংশটোত লিখিবৰ কাৰণে মাউচৰ পইণ্টাৰটো মাজৰ কোনো এটা স্থানত ৰাখি ৰাইট ক্লিক কৰিব লাগিব। তেনে কৰিলে যিটো ডায়লগ বক্স ওলাব তাত আমি কাৰ্চিনেৰে দেখুওৱাৰ ধৰণে এড টেক্সত ক্লিক কৰিব লাগিব। এড টেক্সত ক্লিক কৰিলে আমি মাজৰ অংশটো লিখিবলৈ সক্ষম হ'ম। এতিয়া আমি চাৰ্টিফিকেটখনৰ মাজত লিখিবলৈ আৰম্ভ কৰিম। আমি ছবিত দেখুৱাইছোঁ কিদৰে লিখিব লাগে।
আমি যিখিনি কথা টাইপ কৰিলোঁ সেইখিনি তাৰ পিছতেই ছিলেক্ট কৰিব লাগিব আৰু টুলবাৰত থকা চেণ্টাৰ বুটামত ক্লিক কৰিব লাগিব। আমি চেণ্টাৰ বুটামটো কোন অংশত আছে কাৰ্চিনেৰে দেখুৱাই দিছোঁ। চেণ্টাৰ বুটামত ক্লিক কৰাৰ লগে লগে দেখিব লিখা কথাখিনি মাজলৈ গুচি গ'ল। তাৰপিছত ছবিত দেখুওৱাৰ ধৰণে চেঞ্জ ষ্টাইল বুটামত ক্লিক কৰি পুনৰ ষ্টাইল ছেটত ক্লিক কৰিব লাগিব আৰু তাৰ কাষত ওলোৱা চাৰ্টখনৰ ট্ৰেডিশ্যনেলত ক্লিক কৰিলে লিখা কথাখিনিৰ মাজৰ ব্যৱধান কমি যাব। লগে লগে আমি প্ৰয়োজন অনুসৰি টাইপ কৰা বাক্যখিনিৰ ৰংসমূহ ঠিক কৰি ল'ব লাগিব, তেতিয়া দেখিবলৈ টাইপ কৰা বাক্যখিনি সুন্দৰ হৈ পৰিব। এইখিনিতে লক্ষ্য কৰিব লাগিব চাৰ্টিফিকেট এখনৰ চাৰ্টিফিকেট বাক্যটো কিছু ষ্টাইলত দিলে দেখিবলৈ ধুনীয়া হ'ব। তেনে কৰিলে আমি ইনচাৰ্টত ক্লিক কৰি শ্বেপলৈ গৈ এই শ্বেপটো ক্লিক কৰি ল'ব লাগিব আৰু মাউচ পইণ্টাৰটো প্ৰয়োজনীয় স্থানত ৰাখি মাউচৰ বাওঁফালে হেঁচি ধৰি কিছু দূৰ নি এৰি দিব লাগিব। যিটো শ্বেপ সৃষ্টি হ'ল তাৰ ওপৰত চাৰ্টিফিকেট শব্দটো লিখিবলৈ টুলবাৰত থকা ৱৰ্ড আৰ্ট বুটামত ক্লিক কৰিব লাগিব। লিখিবৰ কাৰণে এটা ষ্টাইল ছিলেক্ট কৰিলে ইডিট ৱৰ্ড আৰ্ট টেক্সট বক্সটো ওলাই আহিব। তাত চাৰ্টিফিকেট শব্দটো লিখি অ'কেত টিপি দিলে দেখিব শ্বেপটোৰ সোঁমাজত শব্দটো সুন্দৰকৈ ওলাই পৰিল। আমি প্ৰয়োজন অনুসৰি ৱৰ্ড আৰ্ট টুলছলৈ গৈ শব্দটোৰ কালাৰটো বদলি কৰি ল'ব পাৰিম। সেইটো শ্বেপটোত দিয়া ৰংটোৰ ওপৰত নিৰ্ভৰ কৰিব। মুঠতে সুন্দৰকৈ জিলিকি থকা ৰং এটা ছিলেক্ট কৰি ল'লেই হ'ল।